back to my YouTube channel. Aro ajim bhabisu apnalokor logot mor birthday gift kini share koru ki kinu mai palu. Aro palo video to start koru. Aro amor gift kini eneke thoi disu. Gute kini eke loge ei dibba tu bhitor thoi disu no hole belek belek ke thole dikdar hoy no hekane eke loge itute fried hoy disu thia phalke aro. So let's start the video. Aro first gift hoise etu. Etu start gift. I have already seen it. I have a cute short kurti. আৰু বাকি দিছে একেলগে বাৰ কাৰণে এইটো দুজনীকে দিছে বাৰ কাৰণে এইটো এইখিনি আছে আৰু নেক্সট হৈছে এইখন কি দেখিছেনে আপোনালোকে এইখন এইখন এখন ফটোখন অকণমান ব্লাৰি টাইপ আছিল মানে মই স্ক্ৰিনশ্বট লৈছিলোঁ ভিডিঅৰ পৰা কিন্তু ভালে লাগিছে ইয়াতে এনেকে ষ্টেণ্ডালৰ ইয়াতে এনেকে থলেও ভাল লাগিব Next, I say a chocolate. I do my opening or and next to do chocolate celebration. I do try by this. I read a cake this way. I probably had a photo from blog. I do next to say a do. I do set a smartwatch. I do not pay daily set. Next, I do the chocolates. It was not good. You say, yeah, photo. Aro, hi, hey, get a man here. Say, aro, I do this. I'm going to buy it. Aro, tar logo. That's the same. Earring azure earring azure yate tolot moi niko binhuno sem yatke ko man horu size or upor te karone dise time milai dine azure bug mai disile ebar birthday no hoy baro agote disile aro azure ekane bae dise Papa gift ready for you. Next, Papa is a two. Aru Papa is a cake. This is my other photo. Requiring a look up. Aru next, I say a one travels to Monica Corpora start. A get out of a baby select. Aru Patri a hiri. Get a key as a new this one. This one, Nancolo Marisa. Sips. Again sips. Again sips. sips a bias soup. A cup noodles. Kind of powder. Aro next. Kurkuri. Max.
Oreo, my Oreo biscuit khai bhal pao. Bourbon, bourbon is favorite hoy. Next to this, Bauli. I have said, take a chocolate. AI movies are মানে হ্যাঁ নাই আৰু আৰু আপোনালোকে ভাবিছে চাগে মাইকি দিলে মায়ে মানে মোক কিতাপৰ আলমাৰি এটা দিম বুলি কৈছিলে মানে মোৰ আগৰ আলমাৰিটো এইটো মোক নতুন ডিজাইনৰ এটা লাগে আগৰটো অকণমান পুৰণা টাইপ হৈছে কাৰণে মোক এতিয়া নতুন লাগে সেইকাৰণে মই কৈছিল মোক লাগে সেইকাৰণে মায়ে কৈছে বস্তু দিলে ইউজফুল দিম আলমাৰি এটা দিম লাগে যিহেতুকে আৰু মই চাব গৈছিলোঁ কিন্তু নাপালোঁ পচন্দৰ নাপালোঁ অৰ্ডাৰ দিব লাগিব মানে বনাবৰ কাৰণে নিজৰ ষ্টাইলৰ যোনটো লাগে সেইটো সেইকাৰণে বাৰ্থডেলৈকে নহ'ল তো মায়ে কৈছে বোলে পিছত অৰ্ডাৰ দি বনাব দিলে হ'ল পিছত দি দিম আৰু সেইটোৱে বাৰ্থডে গিফ্ট গতিকে এইখিনিয়ে আৰু মই জলদি জলদি বস্তুখিনি দেখুৱাই দিছোঁ কাৰণ ভিডিঅ'টো বেছি দীঘল কৰিব নোৱাৰোঁ মানে মোৰ ফোনতো স্পেচ নাই বেছি দীঘল শ্বুট কৰিব নোৱাৰোঁ আৰু অ' আৰু এটা গিফ্ট আছে মই একদম পাহৰি গৈছিলোঁ দেই ৰব আপোনালোকক দেখুৱাইছোঁ এইটো আকৌ বেক কেমেৰাৰে দেখুৱাব লাগিব মানে এতিয়া মই যোনডাল ষ্টেণ্ডত ফোনটো থৈ কথা পাতি আছোঁ সেইটো মোৰ বাৰ্থডে গিফ্ট মই পাহৰিয়ে গৈছিলোঁ যে জাষ্ট তেনেকৈ তলত চাওঁতে মনত পৰিছে মোৰ ৰিং লাইটো আছিল ষ্টেণ্ডডালো আছিল কিন্তু ষ্টেণ্ডডাল মোৰ ভাঙিছিল সেইকাৰণে মোক ষ্টেণ্ডডাল দিছে ফ্ৰেণ্ডে আৰু বহুত ইউজফুল হয় ৰব আপোনালোকক দেখুৱাই আছোঁ আজি ভিডিঅ'টো এইখিনিয়ে যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে তেন্তে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি মোৰ বাৰ্থডে ভ্লগটো চোৱা নাই সেইটো চাই ল'ব মই পাৰিলে ডেছক্ৰিপশ্যনত লিংকটো দি দিম বাই বাই